সময় হৈছে এতিয়া ৰাতিপুৱা 8:15 এফালে ভূপনে বাইক চলাই আছে আৰু উপায় নাই কাৰণ আমি নিব আহিছিলোঁ ফল কিয় নিব আহিছিলোঁ এইটো আপোনালোকে আগলৈ গম পাব বাৰু ৰাতিপুৱা 7 বজাতে ঘৰৰ পৰা ওলাইছিলোঁ কিন্তু বজাৰত ফলৰ ইমান বেছি নাটনি গতিকে উপায় নাই বহুত দেৰি ঘূৰি ফুৰি পেলাই লাষ্টত এইটোকে পালোঁ আৰু যিহেতু এজনে একটোপ ফল নিয়াটো পচিবল নহয় গতিকে ভূপনে বাইক চলাই আছে মই পিছফালে বহি পেলাই কল কৰিলোঁ নমস্কার কি খবর সকলরে আশা করছো ভালে আছে কুশলে আছে ঘরতে ভাল বলে কলে কিন্তু ভাল হব আর আপনার সঙ্গে একে আর ঘরতে আছে কিবা আছে কাম বন নাই আয় ব্যয় বহুত ব্যয় বেশি হয়ে আছে আয় নাই টাইপের হয়ে আছে সকলের যি কি নহক মই ভিডিওটো এটা কামর কারণে বনাইছো আপনাদের চাই থাকক ভিডিওটো মই এটা গৈ আছো জনের ঘর ওসরতে ইয়ার অল্পমান আগত গিয়ে পাই এটা গীতা মন্দিরে লৈ গৈ আছো ওপৰত ন যাম হয় হয় গীতা মন্দির হেলমেট পিন্ধি লৈ আছো আলু আহি এতিয়া আমার মহারাজ বিলাক আহি আছে এইবিলাক মহারাজ খুব ধুনিয়া করে ইহতে খাই আছে অলপ দূরের ফালে দিও দূরের ফালে দিও এফালে এফালে অ শৃঙ্খলা বদ্ধ হৈ খাই আছে ভোকাটো হৈছে যদিও একদম থপিয়া থপি কৰা নাই নজন কৰা নাই একদম কৰা নাই ধুনীয়াকৈ খাই আছে আমাৰ মানৱ জাতিৰ পূৰ্বপুৰুষ বান্দৰ পূৰ্বপুৰুষ এওঁলোক এওঁলোক আহক আহক আহ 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 দিদি নালাগে হ'ব এটা এটা কৰি দিম এটা এটা কৰি দিয়ক খাইছে না চবে পাইছে না ল
মজা লাগছে। মানে আমি নিউজে পেপারে পত্রে এটা বস্তু পাই দিবই না ভূখণ্ড যে মানুহ আর মানে জন্তুবিলাকৰ সংঘাত কিন্তু আমি আজি আজি তেওঁলোকৰ জায়গাত আহিছো যত মানে আপনার খ খ বান্দর আছে তার পিছতে তেওঁলোকে আমাক কিন্তু একো এটা করা নাই ওচৰ লোকে আহা নাই গটিকে মানে তারে এটোৱে অর্থ যে তেওঁলোকেও গম পাই যে কোন তেওঁলোকৰ বন্ধু কোন তেওঁলোকৰ শত্রু মানে আপোনালোকে যদি যিকোনো জন্তুৰ লগত ভালকে থাকিব বিচাৰে সহাবস্থান কৰিব বিচাৰে তেওঁলোকে বুজি পায় যে হয় এওঁলোক আমার বন্ধু হয় এতিয়া জানকে আপোনালোকে দেখিছে পিছফালে গুটে মানে চারিফালে বহুত বান্দর খ খ বান্দর আক্রমণ করব আনে কারণ গম পাইছে যে আমার কিবা ভাল করব আছে আমার বন্ধু হয় গতি সকলে বুঝি পায় সেইটাই কথা আর বাইকের অবস্থা চাওক কল লাগি এক নয় যিকি হোক বারো মুছি দিম পুরা না জানো আর কি তো পেট ভরিছে না জানো আর এই ভিডিওটো বনোৱাৰ এটা উদ্দেশ্য আছে কি উদ্দেশ্য সেইটো কথা মই কৈ আছো আপোনালোকক কম আৰু চাওকচোন কি ধুনীয়া কৈ আছে ভয় কৰিব নালাগে ভয় কৰিব নালাগে ভয় কৰিব নালাগে আপোনালোকক কথা এটা ক'ব বিচাৰিম কেতিয়াবা যদি আপোনাৰ মানুহৰ লগত কিবা বেয়া হয় আৰু এটা সেই বেয়া হোৱাটোৰ ফলত মানুহটোৰ ভাল থিংকিং আহে জন গম পাইছেনে একচুৱেলি কি হৈছিলে জানে গেছটো তাৰমানে সিদিনা আপোনাৰ মোৰ এতিয়া ৰুমত আহি আপোনাৰ বান্দৰে এটা ফুটা আছিলে ঢাকনি এখন আছিলে ঢাকনিখন গুচাই বান্দৰে তোমাৰ দালি তোমাৰ চাউল বিলাহী কিবা কিবি খালে আৰু মোৰ ৰাতিপুৱা উঠিতো কি শব্দ কৰে চাওঁ যে তোমাৰ বান্দৰ তাৰপিছত এনেকুৱা খং উঠিলে পৰা খেদি গৈছোঁ তাৰপিছত তোমাৰ বস্তুটো ভাবিলোঁ যে তোমাৰ তেওঁলোকেতো এনেকৈ জেনেৰেলি নাহে ন ইয়াৰ আগতে দুদিনমান আগতে আহিছিলে কিন্তু সোমাব পৰা নাই তেনে জেনেৰেলি নাহে কিন্তু এতিয়া কিয় আহিছে তাৰপিছত ভাবিলোঁ যে বৰ্তমান তেওঁলোকে য'ত তেওঁলোকে থাকে হয়তো মন্দিৰৰ ওচৰত গীতা মন্দিৰৰ ওচৰত বা বেলেগ বেলেগ অঞ্চলত অকল ইয়াৰে কথা কোৱা নাই তেওঁলোকে সেই খানা বা খাদ্য পোৱা নাই চাগে কাৰণ ভক্তসকল মন্দিৰ বা সিহঁত আহিলে তেওঁলোকৰ কাৰণে খাদ্য লৈ আহে কিন্তু এতিয়া সেইটো পোৱা নাই সেইকাৰণে তেওঁলোকে মানুহৰ ঘৰলৈ আহিব বাধ্য হৈছে জেনেৰেলিতো তোমাৰ নাহেই বহুত কম আহে বহুত কম আহে চ' তোমাৰ তেতিয়া মই তোমাৰ ভাবিলোঁ আৰু যে তেওঁলোকতো বহুত এইকেইদিন খাব পৰা নাই কিবা এটা কৰিব পাৰি নেকি চ' এতিয়াতো লকডাউনত একো নাপায় বস্তু কিবা নাপায় কিবা নাপায় চ' আমি ভাবিলোঁ যে কিবা আমি আমাৰ ফালৰ পৰা সৰু যদি কিবা এটা কৰি আমি যদি সেই ভিডিঅ' এটা বনাই ছ'চিয়েল মিডিয়াত এই দিওঁ তেতিয়া আমাক দেখি যদি আৰু দুজন বা এজনেও কৰে যে আপোনালোকৰ ওচৰত যদি কিবা মন্দিৰ আছে বা মছজিদ আছে বা যিকোনো ধৰ্মীয় অনুষ্ঠান থাকক তাত আপোনালোকৰ বান্দৰ হওক বা যিকোনো ধৰণৰ জন্তু তেওঁলোকে এইকেইদিন ধৰি লওক এই লকডাউনৰ সময়ত ইমান বেছি তেওঁলোকে হয়তো ভোকাটোৰ হৈও শুব লগা হৈছে জন্তু হ'লে কি হ'ল চ' আপোনালোকৰ এটা ৰিকুৱেষ্ট যে আপোনালোকে যদি পাৰে যিখিনি পাৰে আপোনালোকৰ ওচৰত থকা মন্দিৰ হওক মছজিদ হওক যিকোনো অনুষ্ঠান য'ত আপোনালোকৰ জন্তু জীৱ জন্তুবিলাক বাস কৰি আছে তেনেকুৱা জীৱ জন্তুবিলাকক প্লিজ কিবা নহয় কিবা আপোনালোকৰ পেলনীয়া কিবা পেলনীয়া বুলি নকওঁ যিটি আপোনালোকৰ ৰয় সেইখিনিও তেওঁলোকে খাব পাৰিব চ' তেনেকুৱা আপুনি যদি কিবা দিব পাৰে আমিতো আজি একো দিব পৰা নাই বাৰু জাষ্ট এটা কল কেইটামান পালোঁ আৰু বাকী একো বস্তু পোৱা নাই বজাৰতো তেনেকুৱা বস্তু পোৱা নাই পিছত আৰু দিব চেষ্টা কৰিম কিন্তু ভিডিঅ'টো বনোৱাৰ কাৰণে হয়তো বহুতে ভাবিব পাৰে যে এইটো ভিডিঅ'টো দেখাইছে কি এইটো দেখুৱাৰ কাৰণে বনোৱা নাই কাৰণ এইটোৰ পৰা আমাক দেখি যদি কোনোবা ইনফ্লুৱেঞ্চ আমি একো কৰা নাই কিন্তু এই ভিডিঅ'টোৰ পৰা যদি আমাক কোনোবা ভালপোৱা মানুহে যদি তেনেকুৱা টাইপত তেওঁলোকৰ যদি তেনেকুৱা এটা পদক্ষেপ লয় তেওঁলোকৰ ওচৰত থকা মঠ মন্দিৰ বা য'তে নহওক তেতিয়া ভাল লাগিব এটা ভাল এটা বস্তু হিচাপে হৈ যাব আগতে মোৰো ফিল হোৱা নাছিলে কিন্তু সিদিনা এই বস্তুটোৰ পিছত মোৰ এটা মাইণ্ডত খেলিলে আৰু তাৰ কাৰণে বহুত বহুত ধন্যবাদ জনেও এই বহুত সহায় কৰিছে জনে ধুনীয়াকৈ আমি কলটোক আপোনালোকে দেখিলে গৈ কলনীত পৰা আনিলোঁ তাকো দুদিনমান আগৰ পৰা অৰ্ডাৰ দিব লগা হৈছে জেনেৰেলি পকা কল নাপায় এইকেইদিন যি কি নহওক একো নাই বাৰু ধন্যবাদ জন আৰু আপোনালোকৰ ভিডিঅ'টো বনোৱাৰ কাৰণে বেয়া নাপাব ভিডিঅ'টো বনোৱাৰ এটা একমাত্ৰ উদ্দেশ্য আপোনালোকৰ যাতে এনেকুৱা টাইপত কিবা কৰিব পাৰে আমাৰ জীৱ জন্তুসকলৰ কাৰণে চ' থেংক ইউ ছ' মাছ এইখিনি ক'ব লগা আছিলে আৰু বাকী একো নকওঁ আৰু থেংক ইউ ছ' মাছ সকলোকে সকলোৱে ভালে থাকক কুশলে থাকক জন কিবা ক'বা মই শেষত এটা কথা ক'ব বিচাৰিছোঁ ভূখণ্ডাই যিটো কৈছে যে মানে কেতিয়াবা আপোনালোকে পেলনীয়া সামগ্ৰীও দিব পাৰে যেনেধৰণৰ আপোনালোকে ভাত অলপ খালে ৰৈ গ'ল সেই ভাত ৰৈ যোৱা ভাতখিনিকে যদি আপোনালোকে বাতি বা কিবা এটাত যদি আপোনালোকে বাহিৰত ৰাখি দিয়ে চৰাই চিৰিকটি বা বিভিন্ন ধৰণৰ কুকুৰ চুকুৰে তেনেকৈ মানে খাব পাৰে বা আপোনালোকে এতিয়া গৰম দিন আহিলে গৰম দিনত ধৰক বাতিত মানে পানীয়ে দি থৈ দিলে নিজৰ টিঙৰ ওপৰতে হওক চাটৰ ওপৰতে হওক তেতিয়া বহুতখিনি মানে চৰাই চিৰিকটিৰ বহুত সুবিধা হয়
গতিকে এইটো আপোনালোকে কৰিব পাৰে আৰু ভূখণ্ডক মানে ধন্যবাদ মোৰ ফালৰ পৰা যে ইমান নাই একো ধন্য আমি একো কৰিব পৰাই নাই একচুৱেলি মই ভাবিছিলোঁ আৰু কিবা ভাল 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 অলপ কল চল আনি বাৰ কিবা কিবি দিম বুলি ভাবিছিলোঁ তেনেকুৱা টাইপৰ বস্তু পোৱা নাই আৰু মই দিব চেষ্টা কৰিম যি কি নহওক সেইটো আপোনালোকলৈ ৰিকুৱেষ্ট থাকিলে আপোনালোকে কৰক ঘৰৰ ওচৰত যি যেনেকৈ পাৰে কৰক সহায় কৰক জীৱ হওক জন্তু হওক বা মানুহ হওক যাক পাৰে সহায় কৰক এইটো এইখিনিয়ে আমাৰ ফালৰ পৰা ৰিকুৱেষ্ট থাকিল দুৰ পৰা ধন্যবাদ বহুত বহুত ধন্যবাদ ইণ্টাৰভিউ কৰিছোঁ বহুকেইদিন মই আপোনাৰ লাষ্ট ইণ্টাৰভিউটো ইয়াতে আছিল ন লাষ্টটো তোমাৰ লাষ্ট কোনটো আপোনাক যে লৈছিল যে ইণ্টাৰভিউ সেইটো ইয়াতে চাব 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 নকৰিব নকৰিব